সকলো প্ৰতিভাৰে ভৰি আছে আমাৰ জন্মভূমি অসম। আমি চিনাকি কৰি দিব বিচাৰিছোঁ অসমৰ চুকে কোণে লুকাই থকা সুপ্ত প্ৰতিভাবোৰ। মাথো লাগে সমূহ অসমবাসীৰ মৰম আৰু আশীৰ্বাদ। নমস্কাৰ, মই মনোজ গগৈ। ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে পোন প্ৰথমবাৰৰ বাবে অনলাইন যোগে এটা এণ্টাৰটেইনমেণ্ট কম্পিটিশ্যন পাতিছিলে, য'ত অসমৰ বিভিন্ন ঠাই বিভিন্ন প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। যদি আপুনি আমাৰ চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে আইকন বেলটো বজাব নাপাহৰিব। আইকন বেলটো বজোৱাৰ লগে লগে বিভিন্ন প্ৰতিযোগীৰ প্ৰতিভাসমূহৰ নটিফিকেশ্যনটো আপোনালোকে পাই থাকিব। গতিকে আহক আজিৰ প্ৰতিযোগিতাত যাওঁ। আজিৰ প্ৰগ্ৰেমটো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আমি আৰু বিভিন্ন প্ৰতিভালৈ আহি আছোঁ, গতিকে চাই থাকিব ক্ৰিয়েশ্যন মোশ্যন পিকচাৰ।